নমস্কাৰ বন্ধুসকল, বিন্দাছ নিউজলৈ আপোনাক পুনৰবাৰ স্বাগতম জনাইছোঁ। চ' বন্ধু বান্ধৱীসকল, যিহেতু মোৰ অসম পুলিচৰ, অসম ফৰেষ্টৰ, তাৰপিছত যিহেতু মোৰ এক্সাইজ কনষ্টেবল, ফৰেষ্ট গাৰ্ড, AFPFত যিহেতু মোৰ ভাইভা আছিলে, আজি যিহেতু মোৰ 27 তাৰিখ, আজি যিহেতু আছিলে ভাইভা মোৰ কেনেকুৱা হ'ল আৰু আপোনালোকৰ মোৰ ভাইভা ক'ত পৰিছিলে সেইটো আপোনালোক সকলোবিলাক জনাইছোঁ। চ' বন্ধু বান্ধৱীসকল, যদি আপুনি আমাৰ চেনেল প্ৰথমবাৰলৈ ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্রাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি কল কৰি থৈ দিব। চালক বন্ধুসকল, মোৰ ভাইভা আছিলে আজি, ভাইভাটো ইমান বেয়া হোৱা নাই বন্ধুসকল, আৰু ভাল ভাল প্ৰশ্ন সুধিছে মোক। কি কি প্ৰশ্ন সুধিছে সেইটো আপোনালোকক কৈ দিওঁ। মোক সুধিছিল মানে কি কোচৰ ৰজা কোন আছিলে, তাৰপিছতে ৰাজবংশী কি হয়, মই যিহেতু ৰাজবংশী কি মানুহ এনেকুৱাকৈ প্ৰশ্ন কৰিছিলে, আৰু মহানায়ক দুজন মহানায়কৰ নাম ক'ব দিছিলে কিন্তু মই মহানায়কৰ নামটো নোৱাৰিলোঁ। চ' মোৰ এটাই মই নোৱাৰিলোঁ, আৰু চ' মহানায়কটো মই আচলতে পোৱা নাছিলোঁ, তাৰ কাৰণে মই নোৱাৰিলোঁ। চ' যিকেইটা সুধিছে তাৰ এটা মানে নোৱাৰিলোঁ, মোক 3-4টামান সুধিছিল। চ' বন্ধুসকল, আপোনালোকে যদি ভাইভা দিছে তেতিয়াহ'লে আপোনালোকক কেনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছে বা কেইটামান আপুনি ক'ব পাৰিছে সেইটো আপোনাক কমেণ্ট বক্সত জনাই দিব। আৰু চ' কেইজনমান বন্ধুক লগ পালোঁ ভাইভা দিব গৈ, খুবেই ভাল লাগিছে, আৰু সকলোলৈ ধন্যবাদ থাকিল যিসকলে মানে ভাইভা দিছে। সকলোৰেতো এটা মনত আশা আছে যে চাকৰি এটা পালে ভাল আছিল, আৰু মই আশা কৰোঁ যে আপোনালোকৰ চাকৰিবোৰ এবাৰ হওক আৰু মোৰো যাতে হওক, তাকে মই আশা কৰোঁ। চ' বন্ধুসকল, আৰু ৰিজাল্ট কিন্তু অতি সোনকালে আহি আছে আপোনালোকৰ, যিহেতু ভাইভা শেষ হোৱাৰ পিছতে আপোনালোকে গমেই পাইছে 6 তাৰিখে যিহেতু আপোনালোকৰ ৰিজাল্ট দিব বুলি আপোনালোকে গমেই পাই আছে, তাৰ কাৰণে কৈছোঁ আপোনালোকে আৰু বেছিদিন ধৈৰ্য ধৰিব নালাগে, ৰিজাল্টটো অতি সোনকালে পাই যাব। চ' বন্ধুসকল, ভাইভা বেছি বেয়াও হোৱা নাই, তথাপিও যিহেতু এটা নোৱাৰিলোঁ। চ' কিছুমানক কেনেকুৱা প্ৰশ্ন সুধিছে, চবকে বেলেগ বেলেগ প্ৰশ্ন সুধিছে, এটাই প্ৰশ্ন সোধা নাই। কিছুমানক মানে কি মোৰ বন্ধুজনক সুধিছিল মানে কি নাইট্ৰজেনৰ হেৰি কিমান পৰিমাণ কিমান সুধিছিল, তাৰপিছতে আপোনালোকৰ যিসকলৰ বাক্সা ডিষ্ট্ৰিক্টত কি কি আছে সেইবিলাক সুধিছিল, আৰু এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন সুধিছে। চ' মোৰ ইমান এটা মনত নাই মোৰ লগৰকেইজনক। একো নাই বন্ধুসকল, আপোনালোকৰ যদি ভাইভা ভাল হৈছে বা আপোনালোকৰ যদি আৰু কিছুমানৰ যদি ভাইভা বেয়াও হৈছে ক'ব যদি পৰা নাই, যদি আপুনি যদি ৰিজনত বেছিকৈ নম্বৰ পাইছে তেতিয়াহ'লে আপুনি ছিলেক্টেড হৈ যাব। কাৰণ কিয়, আপোনালোকৰ ইয়াতে ভাইভাত পাছ আছে, তাত যদি আপুনি 10 বেছি পাই আছে তেতিয়াহ'লে আপুনি ছিলেক্ট হ'বই। একো নাই, আপোনালোকে বেছি টেনশ্যন কৰি থাকিব নালাগে, ধুনীয়াকৈ আপোনালোকে ছিলেক্ট হৈ যাব, আৰু 6 তাৰিখলৈ আমি অপেক্ষাত আছোঁ। চ' বন্ধুসকল, আৰু আপোনাৰ যদি বহুত টান সুধিছে সেইটো আপোনালোকে কমেণ্ট বক্সত জনাই দিব। আৰু বন্ধুসকল, ভিডিঅ'টোৰ বেছি দীঘলীয়া নকৰে, মতামত কৰিছোঁ। জয় অসম।